Hello friends, good morning. Welcome to my channel Lalu Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে পনীৰ টিক্কা। পনীৰ টিক্কানো কেনেকৈ বনাব পাৰি ধাবা ষ্টাইলত আহকচোন আমি এই ভিডিঅ'টো। পনীৰ, শিমলা মিৰ্চ, পিয়াজ মই এনেকৈ এৰুৱাই লৈছো, আদা নহৰু পেষ্ট, দৈ, মেথি পাত, গৰম মছলা, ৰেড চিলি পাউডাৰ, চাট মছলা আৰু কৰ্ণফ্লাৱাৰ। এতিয়া মই এইখিনি বস্তু মিক্স কৰি ল'ম এটা এটাকৈ। প্ৰথমতে মই দিম দৈ, এয়া আদা নহৰু পেষ্ট, কৰ্ণফ্লাৱাৰ, এয়া মেথি পাত, গৰম মছলা, ৰেড চিলি পাউডাৰ, অলপ হালধি পাউডাৰ, টেষ্ট অনুসৰি নিমখ আৰু মই এইখিনি এতিয়া ভালকৈ মিক্স কৰি ল'ম। মোৰ এতিয়া বেটাৰখিনি ৰেডি হৈ গ'ল আৰু ইয়াত মই এতিয়া দিম চাট মছলা আৰু এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি ল'ম। পিয়াজখিনি, শিমলা মিৰ্চ এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি ল'ম প্ৰথমতে। আৰু এতিয়া মই এই পনীৰখিনিও ইয়াত মিক্স কৰি দিম। গতিকে মই এইখিনি হাতেৰে ভালকৈ মিক্স কৰি ল'ম। এইখিনি মই এতিয়া ভালকৈ মিক্স কৰা হৈ গ'ল আৰু এইখিনি মই এতিয়া ষ্টিকত লগাই ল'ম। মই এনেকুৱা ষ্টিক বনাই লৈছোঁ। প্ৰথমতে দিম মই শিমলা মিৰ্চ, তাৰপিছত দিম পনীৰ, পিঁয়াজ, আকৌ শিমলা মিৰ্চ, এনেকৈ মই প্ৰত্যেকডাল ষ্টিককে ৰেডি কৰি ল'ম। মই এতিয়া এনেকৈ ষ্টিকত গোটেই বস্তুখিনি ৰেডি কৰি ল'লোঁ আৰু এইখিনি মই এতিয়া এখন টাৱাত চেলো ফ্ৰাই কৰিম। এতিয়া টাৱাখন গৰম হ'বলৈ দিছোঁ আৰু ইয়াত দিম মই এতিয়া অকণমান তেল। এয়া মই বাটাৰ ইয়াত এড কৰি দিছোঁ। বাটাৰখিনি দিয়াৰ লগে লগে এইখিনি মই লগতে দিয়েই দিম। মই লাহে লাহে লুটিয়াই দিম এটা এটা ছাইড। এইখিনি মই এতিয়া হাফ ফ্ৰাই কৰি লৈছোঁ। তন্দুৰ বুলি ক'লেতো তন্দুৰত দিবই লাগিব, গতিকে মই এতিয়া অকণমান তন্দুৰত দি আছোঁ, মানে গেছত সেকি ল'ম। এতিয়া মোৰ এতিয়া ৰেডি হৈ গ'ল আৰু ইয়াত মই এতিয়া অকণমান ওপৰত চাট মছলা দি দিম।